অসম জাতীয় পৰিষদৰ পতাকা সন্দৰ্ভত তীজক মন্তব্য হিমন্ত বিশ্ব শর্মাৰ দলটোৰ পতাকাৰ সৈতে নীলা লুঙীৰ সম্পৰ্ক থকা বুলি মন্তব্য হিমন্ত বিশ্ব পতাকাখন মই দেখিছো মই আজি কমেন্ট দিব খোজা নাই আৰু ৰাইজে যে ছচিয়েল মাধ্যমত নিজে আলোচনা কৰি আছে পতাকাখন মানে পতাকাখন লৈ পেলাই আলাপ আলোচনা চলিছে নীলা লুঙি নীলা পতাকা এইবিলাক চলি আছে গতিকে মই আৰু মোৰ মুখেদি কি কওঁ অসমত নীলা লুঙিও ওলাইছে নীলা পতাকাও চলি আছে গতিকে এতিয়া ৰাইজে নিজে সিদ্ধান্ত ল'ব ইফালে অসম জাতীয় পৰিষদৰ পতাকাক বাংলাদেশৰ পতাকাৰে ৰিজালে মন্ত্ৰী পীয়ুষ হাজৰিকাই বাংলাদেশৰ ভূত লাগে বাবে এই পতাকাৰ সম্পৰ্ক ৰখা বুলি তীজক মন্তব্য মন্ত্ৰীগৰাকীৰ AJPৰ নামটো AJP শ্লোগান BJP আৰু পতাকাখন বাংলাদেশৰ পৰা কপি কৰা বুলি মন্তব্য পীয়ুষ হাজৰিকা পতাকাখনতো মই কালি যি দেখিছোঁ বাংলাদেশৰ পতাকাখনৰ সৈতে একেই তেওঁলোকক চাগে বাংলাদেশেই ভূত লাগে তেওঁলোকে নামটো AJP পুৰণা AJPৰ পৰা লৈছে শ্লোগানটো BJPৰ পৰা লৈছে পতাকাখন বাংলাদেশৰ পৰা লৈছে সেইটো অত্যন্ত গুৰুত্বপূৰ্ণ কথা অসমৰ ৰাইজে ইয়াক চিন্তা কৰিব লাগিব যে তেওঁলোকে কাৰ কাৰণে কাম কৰিব কাৰ হৈ মাত মাতিব অসমৰ ভৱিষ্যত তেওঁলোকে কেনেকৈ বিপদাপন্ন কৰিব তাক আমি চিন্তা কৰিব লাগিব অসম মিজোৰাম সংঘাতৰ আঁৰত নেডাৰ আহ্বায়ক হিমন্ত বিশ্ব শৰ্মা জড়িত বিস্ফোৰক অভিযোগ আনিছে AUDF প্ৰধান বদৰুদ্দিন আজমলে কংগ্ৰেছ AUDFএ চৰকাৰ গঠন কৰিলে হিমন্তই চাই থাকিব লাগিব বুলি কটাক্ষ কৰে আজমলে মন্ত্ৰী হিমন্তৰ বাংলাদেশৰ সৈতে সম্পৰ্ক আছে বুলিও মন্তব্য বদৰুদ্দিন আজমলৰ বৃহস্পতিবাৰে চাৰিদিনীয়া ভ্ৰমণসূচীলৈ বৰাকত উপস্থিত হৈ সাংসদ আজমল মানে হেমন্ত কৰে হেমন্ত বিশ্ব শৰ্মা কৰে আৰু হেমন্ত বিশ্ব শৰ্মা আজিকালি পাগল হৈছে ইয়ে মত কৈছে কি যে কেবিনেট মই গৈ পাকিস্তান কৰিব লাগিব ইয়াৰ বাংলাদেশ কৰিব লাগিব ই যেতিয়া ইলেকশ্যন আহে 8-10 দিন 12 দিনৰ কাৰণে বাংলাদেশৰ গৈ ক'ত থাকে আমি নাজানো মতলব তাৰ লিংক বাংলাদেশৰ লগত আছে এইবাৰ সি শিকিব নোৱাৰিব সি জানে সি কেবিনেট কৰিবলৈ যদি হয়তো পাকিস্তান বা বাংলাদেশত যাব লাগিব আমি ইয়াৰ মানুহ ইয়াতে থাকি মুখৰ মানুহ অসমৰ গদ্দী দখল কৰি কেবিনেট আমি কৰিম সি দেখিব ইনশাল্লাহ চাই ৰঙিয়াৰ প্ৰতিভাৱান ছাত্ৰ সাহিল হুছেইনৰ চমক